হেল্ল' বন্ধুসকল নমস্কাৰ আজি মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই এটা আচলতে মই যিটো কথাৰ পৰা আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ হয়তো আপোনালোকে এইকেইদিন আপোনালোকেও জানি আছে শুনি আছে ফেচবুকতে হওক মানে আমাৰ ছ'চিয়েল মিডিয়াত এগৰাকী নৱবিবাহিতাক কেনেকৈ নিজৰ স্বামীয়ে কেনেকৈ মৃত্যুদণ্ড দিলে হয়তো আপোনালোকে জানে শিৱসাগৰৰ পংখী সন্ধিকৈ শুনি একদমেই বেয়া লাগিছে তেওঁৰ হেৰিটো চাই মানে আজি মই এটা কাৰণে আপোনালোকৰ আচলতে কথাটো আলোচনা কৰিব বিচাৰিছোঁ সমাজত কি হৈছে মানে মানুহৰ মানসিকতা হেৰিটো কি কাৰণে কোনফালে বাৰু ঢাল খাইছে কওকচোন চাওক যিগৰাকী ছোৱালীয়ে যিজনৰ লগত বিয়া আছে মানে আমি ইয়াত জনামতে ছোৱালীজনী অলপ দুয়োজনৰ মাজত প্ৰেম বিবাহ হৈছে ভাল পায়ো যে আকৌ এনেকুৱা এটা যে ঘটনা হয় একদম আচৰিত হৈ গৈছোঁ শুনি মানে বহুত দুখ পাইছোঁ শুনি কি কাৰণে এনেকুৱা হৈছে আৰু বিশেষকৈ বিশেষকৈ ছোৱালীজনী হৈ গ'ল সিহঁতৰ যিটো ঘটনা হ'ল তাই মানে যিজনে যিটো কৰিলেতো কৰিলেই আকৌ মানে ছোৱালীজনীৰ মাকহঁতক দেউতাক ইমান বেয়া বেয়া কিছু কমেণ্টেৰেও মানে উপচাই পেলাইছে আৰু মানে এনেকুৱা কিছুমান কৈছে যে চাকৰি থকা ল'ৰালে বিয়া দিছিলি ন এতিয়া পাইছ মচলা আৰু দিবিয়ে এনেকুৱা এতিয়া এইটো কেনেকুৱা লাগিছে মানে তেনেকুৱা কিছুমান মন্তব্য তেনেকুৱা কিছুমান হেৰি শুনি বহুত দুখ পাইছোঁ চাওক এটা কথা কওঁ যোনসকলে কৈছে মই তেওঁলোকসকলকো কওঁ আপোনালোকৰ হয়তো এজন নিজকে নিশ্চয় যদি ছোৱালী আছে আপোনালোকে চিন্তা কৰিব প্ৰতিজন মাক দেউতাকে সদায় এটা কথাই চিন্তা কৰে নিজৰ ছোৱালীজনী যে দিম যেতিয়া ডাঙৰ হ'ব দীঘল ডাঙৰ দীঘল হ'ব নিজৰ ওপৰত হেৰি হ'ব ভাবে কি এনেকুৱা এজন ল'ৰাৰ লগত বিয়া দিম যেন তাই জীৱনটো সুখৰে পাৰ হওক ধুনীয়াকৈ থাকক প্ৰতিজনী প্ৰতিজন মাক দেউতাকেই বিচাৰে হয়তো ময়ো বিচাৰিম মোৰো ছোৱালী আছে প্ৰতিজন মাক দেউতাকে সেই কথাষাৰ বিচাৰে কিন্তু এটা কথা মানে চাকৰি থাকক নাথাকক নহয় যে চাকৰি থাকিলেই ভাল বা চাকৰি নাথাকিলেই বা মই সেইটোৰ ওপৰত ক'বলৈ যোৱা নায়েই সেইটো সেইটো মই একোৱেই পোৱা নাই মাত্ৰ মই এটা কথাই ক'ব বিচাৰিছোঁ এজন মানুহৰ মানে মানসিকতা মানে কি ক'ম যদি মানে সংস্কাৰী নহয় নহয় মই ভাবোঁ আজিৰ দিনত বহুত প্ৰব্লেম আজিৰ দিনত বুলি নহয় আগৰ পৰাই প্ৰব্লেম হয় যদি সংস্কাৰী নহয় যদি সংস্কাৰী হয় আপুনি পাৰিলে তেওঁ চাকৰিয়ে নকৰক যাৰজন সঁচাকৈ সংস্কাৰে তেওঁ পায়েই নহয় মই ভাবোঁ তেনেকুৱা এটা কাম তেওঁ কৰিব নোৱাৰে আৰু তেনেকুৱা এটা ষ্টেপ ল'বই নোৱাৰে ন আজি তেওঁ যিটো কাম কৰিলে একদম মানে কি ক'ম আৰু সেইটোৰ ওপৰত আমি একো ক'ব নো মানে একো হেৰিয়ে দিব নোৱাৰোঁ ইমান মানে আৰু ল'ৰাটো হওক বা ছোৱালীজনীক যেতিয়া আমি হেৰি দেখিছোঁ ইমান মৰম লগা দুয়োটা ইমান ধুনীয়া আছিলে মানে ভাবিবই নোৱাৰোঁ যে তেনেকুৱা এটা ঘটনা কৰিব পাৰে আৰু এটা কথা ইয়াত কৈ আছে ল'ৰাজনৰ কোনোবা বেলেগ কাৰোবাৰ লগত সম্পৰ্ক থকাৰ কাৰণে ঘটনাটো হৈছে বুলি আচলতে ইয়াত এটা হেৰি হৈছে কিন্তু হয়তো চাগৈ এইটো আমি তদন্ত যেতিয়া হেৰি হ'ব তেতিয়াহে গম পোৱা যাব কথাষাৰ কিন্তু ছোৱালীজনীয়েও বোলে মাকক দুদিনমানৰ আগত ফোন কৰিও জনাইছিলে যে তাৰ এনেকুৱা এনেকুৱা সম্পৰ্ক আছিলে বুলি কিন্তু মাকে তেতিয়া কৈছিলে অ তই কি গম নাপালি নেকি কিন্তু তাই তেতিয়া কৈছে যে অঁ গম নাপাইছিলোঁ বাৰু একো নাই এতিয়া চব ঠিক হৈ যাব বুলি আকৌ তাই নিজে হেৰি কৰি ৰাখিলে কথাষাৰ কিন্তু ভাবিব পৰা নাই মানে কি কাৰণে এইটো হৈছে আৰু আজিকালি আচলতে আৰু এষাৰ মই কথা ইয়াতে ক'ব বিচাৰিছোঁ মানুহৰ নহয় ধৈৰ্য শক্তিটো একেবাৰে নাইকিয়া হৈ গৈছে ইমান আৰু আৰু মানুহ ইমানেই শ্বৰ্ট টেম্পাৰ হৈছে নহয় আজিকালি এই আজিকালি আচলতে বেছি হৈছে এই বস্তুটো সেইটো কাৰণে আজি আচলতে এইটো হৈছে আৰু মই জনামতে তেওঁ বিয়া হোৱা বেছিদিন নহ'লে ছমাহে সাত মাহ বুলি ক'লে মানে গাৰ মাহ হালধি গোন্ধ নাযাওঁতেই আজি তেওঁ মৃত্যুবৰণ কৰিবলগীয়া হ'ল কিমান দুখৰ কথা চিন্তা কৰকচোন মানে এইটো এটা মই ভাবোঁ মানে সেইকাৰণে এজনী ছোৱালী মই যে ল'ৰা হ'ল বোলে যে তেওঁ বেয়া সেইটো মই ক'বলৈ যোৱা নাই কিছু ল'ৰাও তেনেকুৱা মানসিকতাৰ মানে বিকৃতা বিকৃতি ৰূপ আছে তেনেকৈ ছোৱালীৰো আছে কিন্তু আজি যিটো ঘটনা ঘটিলে এই ঘটনাটোৱে গোটেই আমাৰ সমগ্ৰ মানে কি ক'ম সকলোকে ৰাজ্যৰ সকলোকে মানে জোকাৰি গৈছে ন এই ইমান দুখ পাইছোঁ আৰু ইমান বেয়া লাগিছে দেখি মানে মই ভাবোঁ তেনেকুৱা কাম যেন আৰু নহওক আৰু সেইকাৰণে এটা কথা কি মই সকলোকে মই ক'ব বিচাৰিছোঁ ল'ৰাটো ধুনীয়া চাই ল'ৰাটোৰ গাড়ী আছে বাংলা আছে সেইবোৰ চাই যে বিয়া হ'ব লাগিব যে এটা ল'ৰাৰ একো নাই কিন্তু তাৰ লগত হ'ব নালাগে সেইটো কথা নহয় কিন্তু মেইন ল'ৰাটোৰ চৰিত্ৰ চাওক ল'ৰাটোৰ মানসিকতা কেনেকুৱা সেইখিনি মই ভাবোঁ চাই ভালকৈ হেৰি কৰিহে যাওঁ কিন্তু মই কৈছোঁ হয় তেনেকৈ বহুতো প্ৰথমতে ভালে থাকে এতিয়া এজনী ছোৱালীকে ইমান ভাল পালে ধুনীয়াকৈ এখন সংসাৰো কৰিলে সংসাৰো প্ৰথম অৱস্থা বোলে ভালেই বুলি কৈছে কিন্তু লাহে লাহেহে সেই হেৰিটো ওলাই পৰে কিন্তু সেয়ে মানুহে আচলতে মই কৈছোঁ হয় কথাষাৰ কিন্তু এটা কথা মানে যাৰ লগত যাৰ সম্পৰ্ক থাকে তেওঁহে গম পায় কিন্তু মানে তথাপিও পটককৈ গম নাপায় বহুত ছোৱালীও এতিয়া দেখিছোঁ মানে ছোৱালীজনীক ইমান ভাল পায় ভাল পাই মেলি বিয়া পাতে লাষ্টত গৈ কি হয় ল'ৰাটোৱে ছোৱালীজনীক দেখিব নোৱাৰা হয় তেনেকুৱা হয়তো আমি বহুতেই শুনি আছোঁ আৰু তেনেকুৱা ঘটনা ঘটিও আছে আজি আচলতে এই ঘটনাটোৰ এয়াই পৰিণতি মানে বহুত যিটো ঘটনা মানে আজি আমাক সকলোকে জোকাৰি গৈছে তেনেকুৱা ঘটনা যেন আৰু নহওক আৰু বিশেষকৈ মই এটাই অনুৰোধ কৰিম মানে খুব সাৱধানেৰে আজিকালি আগবাঢ়ি যাব লাগে মানে কাৰোবাক ভাল দেখিলেই ধুনীয়া দেখিলেই ল'ৰাটো চাকৰি থাকিলে টকা পইচা থাকিলেই যে বিয়া হ'ব লাগিব নহয় এ একদম নহয় একদম সাৱধানে সকলো হেৰি হওক আৰু মই ভাবোঁ দ্বিতীয়তা যে নীতিকে আকৌ জন্ম নহওক সেইটোৱে মোৰ ফালৰ পৰা মই ক'ব বিচাৰিছোঁ আৰু বিশেষকৈ এটা কথা আৰু এটা আখিনিয়ে কৈ দিব বিচাৰিছোঁ ছোৱালীজনী মাকে এষাৰ কথা কৈছে যে মোৰ গাৰ মঙহ টুকুৰা মানে খাই দিলে খতম কৰি দিলে সেই তেনেকৈ নীতিকেশৰ মাক দেউতাকেও মানে যেন নীতিকেশো তেনেকুৱা হওক সেই মাক দেউতাকে কৈছে কথাষাৰ আপোনালোকে চিন্তা কৰকচোন মাকজনীৰ অন্তৰখন কি হৈছে বাকী কিমান দুখ পাইছে আমি হয়তো কৈছোঁ কথাষাৰ বহুতে কমেণ্টত যি মন গৈছে তাকেই দি আছে কৈ আছে কিন্তু এটা কথা চিন্তা কৰক সেই ছোৱালীজনীৰ ঘৰখন সেই মাক দেউতাক কি হৈছে চিন্তা কৰকচোন যাৰ যেতিয়া যাৰ এনেকুৱা হয় তেওঁহে আচলতে উপলব্ধি কৰিব পাৰে তেওঁহে গম পায় কিন্তু বাকী আমি বাহিখিনিয়ে আচলতে আমি একো গম নাপাওঁ হয় আজি তেওঁৰ কথাত আমি দুটামান মন্তব্য দিছোঁ আমাৰ বেয়া লাগিছে কিন্তু আজি সেই মাক দেউতাক ভুক্তভোগী সেই মাক দেউতাকে কিমান কষ্ট পাইছে চিন্তা কৰকচোন মানে সাংঘাতিক দুখ পাইছোঁ এনেকুৱা যেন নহওক আৰু সমাজত যেন এনেকুৱা নীতিকে দ্বিতীয় এটা আকৌ জন্ম নহওক সেইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা আৰু তাই আত্মাই শান্তি পাওঁ এইটো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু কি ক'ম আৰু ইমানেই আচলতে মই কি মই আচলতে এই বস্তুটো আপোনালোকৰ লগত অকণমান ক'লোঁ কথাটো কেলে মনটো বহুত সোঁধুৱাই আছিলে তাইক লৈ বিশেষকৈ আৰু ইমান মৰম লগা আৰু ছোৱালীজনী প্ৰতিভা থকা এজনী ছোৱালী হয় কিন্তু তাই এজন নিবিষতে জীৱন তাই হেৰাবলগীয়া হ'ল সেইটো কাৰণে বহুত দুখ পাইছোঁ আৰু এনেকুৱা যেন নহওঁ ঠিক আছে আজিলৈ ৰাখোঁ নমস্কাৰ